ঠিকাদাৰৰ ধন জীৱন আঁচনিত পৰিণত হৈছে একাংশ জল জীৱন আঁচনি কাজিৰঙাৰ পাণবাৰীত দুবাৰকৈ উদ্বোধনৰ পিছতো ৰাইজে নাপালে বিশুদ্ধ খোৱাপানী প্ৰায় দুই কোটি দহ লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পানী যোগান প্ৰকল্পটো পৰিণত হৈছে ভালুকৰ চাঙিত ভালুকৰ সাঙিত পৰিণত হৈছে আৰু দুহেজাৰ বাৰ চনতে স্থাপন কৰা প্ৰকল্পটোৰ তদাৰকৰ দায়িত্বত থকা কৰ্মচাৰীগৰাকীয়েও আজি পৰ্যন্ত দৰমহা লাভ নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব মনোজ প্ৰতীম শইকীয়াই কৈ থাকিলেও অন্ত নপৰে মিছন জল জীৱন আঁচনিৰ লুণ্ঠন ৰাজ আৰু এইখিনি মুহূৰ্তত আমি কাজিৰঙাত উপস্থিত আছোঁ কাজিৰঙাৰ এটা পৰিৱেশ এইখিনি মুহূৰ্তত দেখুৱাবলৈ ভিডিঅ'জনী স্বাগত যোগাক মই অনুৰোধ জনাইছোঁ আচলতে এই মুহূৰ্তত আমি যিটো পানী যোগান আঁচনিত উপস্থিত আছোঁ এই পানী যোগান আঁচনিটো আচলতে দুহেজাৰ বাৰ বৰ্ষতে কংগ্ৰেছ চৰকাৰৰ দিনত স্থাপন কৰা হৈছিলে কিন্তু তেতিয়াৰ পৰা দুহেজাৰ একৈছ চনলৈকে ইয়াত ৰাইজে পানী পোৱা নাছিলে আৰু দুহেজাৰ একৈছ চনত পুনৰ এই যি পানী যোগান পানী যোগান আঁচনি এই আঁচনিটোকে পুনৰ ৰং কৰি অতুল বৰাই আচলতে ষোল্ল ডিচেম্বৰ দুহেজাৰ একৈছত শুভ উদ্বোধন কৰে কিন্তু তাৰ পাছতো যদি চোৱা যায় দুহেজাৰ বাৰ চনৰ পৰা আজি কোপতি এই গাঁওখনত থকা হাজাৰতকৈও অধিক পৰিয়ালে আজিৰ কোপতি ইয়াৰ পৰা পানী তেওঁলোকে লাভ কৰা নাই আৰু যিটো সময়ত আচলতে এই সময়ছোৱাত উৎকট গৰমে ৰাজ্যবাহীক দহি দহিছে সেই সময়তে এইটোপি বিশুদ্ধ খোৱাপানীৰ বাবে এক প্ৰকাৰ হাহাকাৰ কৰিবলগীয়া হৈছে সমানেই যদি চোৱা যায় এই যিটো পানী যোগান প্ৰকল্প এই প্ৰকল্পটোত দুহেজাৰ বাৰ চনৰ পৰাই এটা পৰিয়ালে ইয়াত তেওঁলোকে চকীদাৰ হিচাপে কাম কৰি আহিছে কিন্তু আজি প্ৰতি সেই পৰিয়ালটোৱে কোনো ধৰণৰ ইয়াৰ পৰা যি দৰমহা সেই দৰমহা লাভ কৰা নাই ৰাইজ ওলাই আহিছে আমি ৰাইজৰ ওচৰলৈ যাম প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণৰ সমস্যা হৈছে কি ক'ব বিচাৰিব কিয় পানী পোৱা নাই দুহেজাৰ বাৰ চনত পানীৰ যোগান আঁচনিখন মানে কি নিৰ্মাণ কৰা হৈছিলে এক কোটি পাঁচ লাখ টকাৰ বাজেটৰ ওপৰত আৰু সেই বাজেটৰ ওপৰত যেতিয়া নেকি পাইপলাইনখিনি আমাৰ চাৰি পাঁচ কিলোমিটাৰ এৰিয়াক মানে কি হাঙুৰি পাইপ দিয়া হৈছিলে সেই পাইপখিনি মানে কি কম দামী পাইপ লগাৰ কাৰণে সেই পানী যোগান আঁচনিটো মানে কি ফলপ্ৰসূ নহ'ল তাৰপিছত আকৌ দুহেজাৰ এক একৈছ চনত বিজেপি চৰকাৰে আকৌ দ্বিতীয়বাৰৰ কাৰণে পাঁচ এই এক কোটি পাঁচ লাখ টকা ব্যয় কৰি দ্বিতীয়বাৰৰ কাৰণে নিৰ্মাণ কৰি আকৌ সেই পানী যোগান আঁচনিটো কমপ্লিট কৰিলে কিন্তু পানী যোগানৰ যি ব্যৱস্থা আছিলে ঘৰে ঘৰে পানী পোৱাৰ সেই সেই থাৰ্ড থাৰ্ড পানীটো আজিলৈকে এ এটোপাল এটা পৰিয়ালেও পানী খাবলৈ নাপালে যিহেতু ঠিকাদাৰবিলাকক মানে কি চৰকাৰে নিজৰ আণ্ডাৰত ৰাখি আৰু সেই ঠিকাদাৰৰ অজুহাত লৈ পেলাই নেতা মন্ত্ৰীবিলাক আৰু পানী যোগান কাৰিকৰী বিভাগে মিলিত হৈ যি ঠিকাদাৰীয়া মানে কি লুণ্ঠন চলাইছে সেই লুণ্ঠনটোৰ কাৰণেই আজি এই ব্যৱস্থা পানী যোগানটোৰ হৈছে আপোনালোকে এহেজাৰ মান এহেজাৰ এটা পৰিয়াল আছে ইয়াৰ পৰি সেই পৰিয়ালে পানী নাই পাওঁ নাই নাই পোৱা যেনেধৰণে নেকি পানীটো পাব লাগিছিলে দুইবাৰ মানে কি এই আঁচনিটো উদ্বোধন হোৱাৰ পাছতো ৰানিং হ'ব লাগিছিলে পানীটো কিন্তু আজিলৈকে সেই পানী মানে কি ৰাণিং হোৱা নাই কি ক'ব বিচাৰিব যিহেতু এহেজাৰতকৈ অধিক পৰিয়াল আছে দুহেজাৰ বাৰ চনৰ পৰা ইয়াত পানী পোৱা নাই এহেজাৰ পৰিয়াল আছে হয় কিন্তু পাইপ ঘৰে ঘৰে লাগিছে সেইটোও মানিছোঁ কিন্তু পানী পোৱা নাই মেইন কথা হৈছে পানীটো দিব লাগে আৰু ৰিপেয়াৰিং যিদিনা কৰে সেইদিনা সন্ধিয়ালৈ এঘণ্টা পানী কিন্তু পাওঁ তাৰ পিছদিনাৰ পৰা আকৌ নাথাকে কিহে সেইখিনি এইটো কিহ হৈছে এতিয়া চৰকাৰে জানিব আঁচনি বিভাগ গৃহ কৃতপক্ষসকলে জানিব সেইটো কাৰণে আমি আজি আপোনালোকক মাতিবলৈ ঠিকাদাৰে জানিব বাহিৰৰ পৰা দেখোন ৰং চং কৰি সম্পূৰ্ণ এইটো এইটো ৰং চং মানে কেইদিনমান আগতে আপোনালোকে গম পায় প্ৰধানমন্ত্ৰী আহি গৈছে সেই সেইটো কাৰণেহে ৰং চং কৰা হৈছিলে প্ৰধানমন্ত্ৰীক দেখুৱাবলৈহে ৰং চং কৰা হৈছিলে ইয়াৰ কিন্তু ভিতৰত একোৱেই নাই